হ্যালো স্টুডেন্ট তো কি খবর আজ আলোচনা করেম এই দুটো কুশন ওকে কোশন নাম্বার এইট আর কোশন নাম্বার নাইনটা আলোচনা করি ওকে সো কোয়েশন নাম্বার এইট আমাকে কি দিয়ে আছে চা সাধারণ চকুয়ে এটা টুয়েন্টি ফাইভ চেন্টিমিটারতক ওসর থাকা বস্তু এটা দেখা না পায় কিও টুয়েন্টি ফাইভ সেন্টিমিটার আমি আমি যদি দেখা পাওয়া বস্তু এটা স্পষ্টক চাবলে হলে আমার কিমিটার দূরত্বত রাখব একবারে ওসর রাখলেও আমি দেখো ভালদ বুঝি নাপাও কি লিখা আছে এতে অ'কে আমি কিমান চেণ্টিমিটাৰ দূৰত ৰাখিব লাগে পঁচিছ চেণ্টিমিটাৰ ইয়াতকৈ কম ওচৰতে ইয়াতকৈ বেছি ওচৰত লৈ আহিলে আমি বস্তুটো ভালদৰে দেখা নাপাওঁ কিহৰ কাৰণে ওচৰত লৈ আহিছেও ভালদৰে আৰু দেখা পাব লাগিছিল সেইটো কিহৰ কাৰণে দেখা নাপাওঁ বা বেছি দূৰত গ'লে আমি কিয় দেখা নাপাওঁ ৱাহিন আমাৰ যিটো নৰ্মেল মানুহ আছে নৰ্মেল মানুহ স্বাভাৱিক দৃষ্টিৰ মানুহবিলাকৰ কাৰণে কি ৱাহেন দূৰত্বলৈ চাব পাৰে কিন্তু এনেকুৱা নহয় কি পঁচিছ চেণ্টিমিটাৰকৈ তাতকৈ ওচৰত আহিলে আমি বস্তুটো ভালকৈ দেখা পাম অ'কে সেইটো আমাৰ সম্ভৱ নহয় কাৰণটো কি তোমালোকক কৈ আছোঁ চোৱা চিম্পলি বুজিবলৈ চেষ্টা কৰিবা চোৱা আমাৰ যিটো চকু আছে ন চকুটো এইটো আমাৰ চকু হয় এইটো আমাৰ চকু ইয়াতে আমাৰ কি থাকিব লেন্স এটা আছে এতিয়া লেন্স আছে মানে কি তাতে আমাৰ ফ'কাছ আছে তাৰপিছত ভাস্কেন্দ্ৰ আছে এইটো লেন্সৰ ফ'কাছ যিটো আমাৰ আছে নহয় এই ফ'কাছটো আমাৰ কি হয় এইটো ধৰক তোমালোকৰ এনেকুৱা লেন্সৰ নিচিনাই এফ ৱান এইটো হ'ব আমাৰ চি ৱান এইটো হ'ব আমাৰ এফ টু এইটো হ'ব আমাৰ চি টু এইটো আমাৰ ৰক্ষীবোৰ তাতে আমাৰ প্ৰতিম্বটো গঠন হ'ব ঠিক আছে এইটো চোৱা এইটো আমাৰ কি আছে চকুৰ এটা কেপাচিটি আছে যিটো আমাৰ চিলিয়াৰী পেখি আছে সেইটোৰ দ্বাৰা কি কৰা হয় আমাৰ যিটো চকুৰ ফকাছ দৈৰ্ঘ আছে না সেইটো কম বেছি কৰাৰ ছিষ্টেম আছে ঠিক আছে কম বেছি কৰিব পাৰোঁ এইটো কম বেছি কিহৰ কাৰণে হয় এতিয়া ধৰা বহুত দূৰৰ বস্তু এটা চাব লাগে বৰ বহুত দূৰৰ বস্তু চাবলৈ হ'লে তাৰ পৰা কি আহিব লাগিব পোহৰৰ পৰিমাণটো বেছি আহিব লাগিব তেতিয়াহে বস্তুটো ভালদৰে দেখা পাবা এতিয়া ধৰক আমাৰ চকুটো ইয়াতে আছে ঠিক আছে ইয়াতে চকুটো আছে ইয়াতে এটা বস্তু আছে তাৰপিছত ইয়াতে এটা বস্তু আছে চোৱা এইটো আমাৰ ওচৰত আছে নহয় বা এইতে এটা বস্তু আছে এই বস্তুটো আমাৰ ওচৰত আছে নহয় এই বস্তুটো চাবলৈ হ'লেকে আমি চকুটো অলপমান সৰু কৰিম কাৰণ কি আমি তাৰ ফকাছ দৰ্গ কমাই আছোঁ চকু সৰু কৰা মানে কি লেন্সটো যিটো আছে নহয় লেন্সৰ চাইজটো এনেকুৱা হ'ব এনেকুৱা হ'ব এইটো আমাৰ এনেকুৱা যাব এইটো আমাৰ এনেকুৱা তাৰমানে কি আমাৰ ফ'কাছটো ইমান ওচৰে ওচৰে আহি গ'ল ঠিক আছে এইটো হ'ল আমাৰ লেন্স এতিয়া যদি আমি দূৰৰ বস্তু এটা চাব যাওঁ দূৰৰ বস্তু চাবলৈ গ'লে কি কৰোঁ আমি ফ'কাচ দৈৰ্গটো বঢ়াই দিওঁ তাৰমানে কি এনেকুৱা কৰি লম্বা হৈ যাব দেখা পাইছে এনেকুৱা লম্বা হৈ যাব লম্বা হৈ গ'লে কি হ'ব এইটো ফ'কাছ দৰ্গ বাঢ়ি যাব নহয় ফ'কাচ দৈৰ্গ ফ'কাচ দৰ্গ কেনেকুৱা বাঢ়িব এইটো ধৰা ইয়াতে আমাৰ ইমানখিনি ইয়াৰ পৰা ইমানখিনি দ্ৰুত আৰু চোৱা ইয়াতে কিমানখিনি দেখা পাইছে এইটো চিষ্টেম আছে সেইটো চকুটো যদি আমি ডাঙৰ কৰোঁ তাৰমানে কি জোৰৰ বস্তু এটা চাব বিচাৰি আছোঁ আৰু যদি ওচৰৰ বস্তু এটা চাব বিচাৰোঁ তেনেহ'লে কি হ'ব আমি চকুটো সৰু কৰোঁ মানে কি ফকাচ দৈৰ্গ আমি কমাই আনো কিন্তু সেইটোৰ আমাৰ লিমিট আছে লিমিট মানে কি তুমি যদি একেবাৰে সৰু কৰিব বিচাৰা একেবাৰে চকুৰ ওচৰত লৈ আহিছে এটা বস্তু ইমানো সৰু কৰিব নোৱাৰা চকুটো কিমান চেণ্টিমিটাৰলৈকে ফকাজ দৈৰ্গ আমি এডজাষ্ট কৰিব পাৰোঁ যদি বস্তু এটা পঁচিছ চেণ্টিমিটাৰ দূৰত্ব থাকে তেতিয়া সিমানখিনি দূৰত্বৰ কাৰণে আমি কি কৰিব পাৰোঁ চকুৰ ফ'কাজ দৈৰ্গটো আমি কম বেছি কৰিব পাৰোঁ কিন্তু ইয়াতকৈ যদি ওচৰত লৈ আহোঁ ইয়াতকৈ ফ'কাছ দৈৰ্গ আমি কমাব নোৱাৰোঁ বুজি পাইছে এটা লিমিট আছে সেই লিমিটলৈকে আমি ফ'কাছ দৈৰ্গটো কমাব পাৰোঁ তাৰ বাহিৰে তাতকৈ বেছি আমি কমাব নোৱাৰোঁ কাৰণে কি হয় বস্তু এটা যদি আমি পঁচিছ চেণ্টিমিটাৰতকৈ বেছি ওচৰত লৈ আহোঁ বস্তুটো আমি ভালদৰে দেখা নাওঁ এইখিনি কথাই লিখিব লাগিব কি ফকাছ দৈৰ্গ আমি বেছি কমাব নোৱাৰোঁ পঁচিছ চেণ্টিমিটাৰতকৈ বেছি ওচৰত আনিলে কি হ'ব আমাৰ ফ'কাছ দূৰকৈ কাম নকৰা হৈ যায় সেইটোৰ কাৰণে চ' এইখিনি কথা লিখিবা কেনেকৈ লিখিবা মই এইটো লিখি দি আছোঁ চোৱা এইখিনি লিখি হৈ যাব অ'কে চ' ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো চাইছোঁ চ' এইটো চোৱা কুৱেশ্যন নাম্বাৰ নাইনটো আমাক কি দিয়া আছে চকুৰ পৰা লক্ষ্য বস্তুৰ দূৰত্ব বঢ়াই নিলে চকুৰ ভিতৰত প্ৰতিমবোৰ দূৰত্ব কি হয় সেইটো আমাক কৈছে তুমি এটা চোৱা চকুটো চোৱা প্ৰথমতে চকুটো আমাৰ আঁকিবই লাগিব নলে বুঝি না পাবা এই চকু তো আমার এতে আছে এতিয়া এইটো এটা লক্ষ্য বস্তু আছে এইটো এটা লক্ষ্য বস্তু আছে এইটো এটা লক্ষ্য বস্তু আছে ওকে লক্ষ্য বস্তু আমি তিনিটা ঠাইত আমি রাখি এটা চো আমার চকুর কত গঠন হয় সেইটা আমার যাই পেলায় এই অক্ষিভটত গঠন হয় ঠিক আছে এতিয়া লক্ষ্য বস্তু আমি কি করেছো প্রথমতে ইতে তার তারপর কি করেছো অলপ দূরত আনিছো ওকে তারপর কি করেছো ইমান দূরত্ব আনছো লাষ্টত যাই বহুতখিনি দূৰত আহিছে নহয় এতিয়া কৈছে কি তেনেহ'লে যদি আমি এইটো বঢ়াই নিছোঁ আমাৰ প্ৰতিমবোৰ দূৰত্বটো সলনি কিবা হ'ব লাগিছিল সেইটো আমাৰ কি হয় প্ৰতিমবোৰ দূৰত্বটো এইটো আমাৰ লক্ষ্যবস্তুৰ দূৰত্ব বাঢ়ি গ'ল নহয় লক্ষ্যবস্তুৰ দূৰত্ব কিমান হ'ব ইয়াৰ পৰা ইমানখিনি যিমান দূৰলৈকে গৈছোঁ ইমানখিনি দূৰত্ব আমাৰ কি হয় লক্ষ্যবস্তুৰ দূৰত্ব হয় লক্ষ্য বস্তুৰ দূৰত্বটো আমি ইয়াৰ পৰা কি কৰিছোঁ ইমান দূৰলৈ আনিছোঁ কিন্তু তেনেহ'লে চোৱা আমাৰ প্ৰতিমবোৰ দূৰত্বৰ লগত কি হৈছে এটি চকুৰ ভিতৰত আমাৰ যিখিনি সিস্টেম আছে ওকে চকুৰ ভিতৰত আমার কেতিয়া ধরা আমার মগজুয়া কেতিয়া ধরা পাব কি বস্তুটো কি আছে যেতে আমার বস্তুটির ঠিক ঠিকঠাক মতে গঠন হয় তেতিয়াহে চকুটো আমাৰ মূৰটো গম পায় কি এটো বস্তু আমি চাইছো ওকে এটো বস্তু এতে ৰাখিছা এই বস্তুৰ প্রতিম্ব আমাৰ মূৰত মানে গঠন হয়েছে মূরতো গঠন হোৱা নাই চকুত গঠন হৈছে চকুৰ পৰা কি হয়েছে দিছে মূৰত তেতিয়াহে আমি কব পাৰিছো এই বস্তুটো আমি চাইছো ঠিক আছে এই বস্তুটো ইমান দূরত লৈ গলো এইটো আমি কব আছো একে বস্তু सेम বস্তু চাই আছো আরও দূরত লৈ গলো কব পাৰি আছো কি এই আমার এই বস্তু আছে কব পাৰি আছো হর কারণে কব পাৰি আছো কারণ কি আমার ঠিকঠাক মতে প্রতিম্ব গঠন হয়েছে ক্লিয়ার এতিয়া প্রতিম্বু গঠন হব কারণে আমার এনেকুৱাটো সিস্টেম নাই চকুর ভিতরতে কি ফুটা আর বাড়ি যাব ভিতর হলে। এনেকুয়া সিস্টেম নাই ঠিক আছে আমার কি আছে চকুর ভিতর এটাই সিস্টেম আছে এইটা হল আমার অক্ষিপত এইটো হ'ল আমাৰ অক্ষি ভোট ইয়াতে আমাৰ কি হ'ব প্ৰতিম্বুটো গঠন হ'ব আৰু প্ৰতিম্বৰ গঠন যিটো দূৰত্ব হ'ব ইয়াৰ পৰা কি হ'ব ইয়ালৈ দূৰত্ব হ'ব এইখিনি যিখিনি দূৰত্ব আছে সেইখিনি হ'ব এইখিনি কম বেছিৰ কি চিষ্টেম নাই ইয়াতে ভিতৰত বুজি পাইছা ইয়াতে আমাৰ কম বেছি চিষ্টেম নাই তুমি বস্তু এটা যিমান দূৰত্বলৈ লৈ নাযাওকেও আমাৰ প্ৰতিম্বৰ দূৰত্বটো কি হ'ব চকুৰ ভিতৰত একেই থাকিব কাৰণ কি ইয়াতে আমাৰ কম বেছি কৰাৰ চিষ্টেম নাই আমাৰ ইয়াতে এইটো এটা পৰ্দা আছে ইয়াতে আমাৰ প্ৰতিম্বু গঠন হ'বই আৰু যদি প্ৰতিম্ব গঠন নহয় তেনেহ'লে কি হ'ব বস্তুটো আমি ধৰা পেলাব নোৱাৰিম কি বস্তুটো একচুৱেলি কি চাইছোঁ আমি গম পাইছা সেইকাৰণে কি হ'ব প্ৰতিম্বুটো অক্ষয়ত গঠন হ'ব লাগিব আৰু সেইকাৰণে এইটোৰ এন্সাৰ কি হ'ব যিটো আমাৰ লক্ষ্য বস্তুৰ দূৰত্ব বঢ়াই নিলে কি হ'ব আমাৰ প্ৰতিম্বৰ দূৰত্ব অপৰিৱৰ্তনীয় মানে কি সেইটো পৰিৱৰ্তন নহয় সেইটো একেই থাকে এইটোৱেই এন্সাৰ চিম্পুল চ' আজিৰ কাৰণে এইখিনিয়ে দুটা কুৱেশ্যন আলোচনা কৰিলোঁ নেক্সট পিৰিয়ত আৰু বাকীকেইটা আলোচনা কৰিবগৈ থেংক ইউ